ইউটিউব চ্যানেল। আপনালোকে ভালে আছে নে? আশা কৰিছোঁ ভালে আছে। কিন্তু মনত ভাবিলোঁ ভিডিঅ' এটা বনাওঁ বুলি। স্কুলটোতো বন্ধ আছে, কাৰণে আমি এতিয়া ঘৰতে আছোঁ। আৰু আমাৰ এতিয়াতো ৰমজান মাহ চলি আছে। বেক চাইড কিনো চাব আৰু, মামীয়ে ধুই মেলি এইবিলাক থৈ দিছে তেনেকৈ। ইটোৰ কাম কৰি আছে লাহে লাহে। আজি ময়ো ভাবিলোঁ মামীক অকণমান হেল্প কৰি দিওঁ বুলি, সেইকাৰণে আজি মই এই পুতলাবিলাক চাফা কৰোঁ। এইখিনি গোটেইখিনি মোৰে হয়, সেইকাৰণে মই চাফা কৰিম। মামীক ক'লোঁ তুমি বেলেগ কাম কৰা, মই এইবোৰ চাফা কৰিম। তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু মই কি কাম কৰোঁ চাই থাকিব। আৰিছা ফেমিলিৰ নতুন এটা ভিডিঅ'লৈ সকলোকে ৱেলকাম জনাইছোঁ। আগতে নমাই লওঁ, তাৰপিছত চাফা কৰিম। এই মই মানে ইমান ভালকে সেইবিলাক নমাবলৈ পৰা নাই, সেইকাৰণে মামীয়ে অকণমান মোক হেল্প কৰি দিছে নমাই নমাই। মোৰ অকণমান নমাওঁগৈ। এই পুতলাখিনি মই নকৰোঁ, মামীয়ে কৰি থৈছে। এইটো হ'ল মোৰ গাৰু, এইটো মই বহুত দিনৰ পৰা চোৱাই নাছিলোঁ, ইয়াত এইটো খুলিব পাইছে। এইখন ৰিম'ট গাড়ী হয়, এতিয়া বাৰু বেটেৰী নাই। মোক অকণমান মামীয়ে হেল্প কৰি দিছে, এইবিলাক মই এনেই মুচি আছোঁ, এটা ভাঙি গ'ল চাওক, লগাব লাগিব। চাফা কৰিছে আৰু আছে চাওক এইবিলাক। গাইজ এইটো কেতিয়াও নিকিনিব দে চাওক, কিমান হেৰি ভূত নিচিনা। ৰ'ব দেই, এইটো চাওক, এইটো মই বনাইছিলোঁ। এইখিনি গাড়ীবিলাক মই এইবিলাক বহুত দিনতে কিনা আৰু এইবিলাক চাওক, ইয়াৰ এইটো ইয়াৰ লগত এইটো আহিছে। এনেকৈ চলাব পাৰি চব, কেনেকে চাইছো চব ভালকে চাই লওক। চাই থাকিলে ভয় লাগি যায় ও। এবাৰ হাতে চাতে চাওক, পিছপিনে ঘূৰাই দিছো এইবোৰ চাওক। কাকনো কোনোবা ৰছী বান্ধি থোৱা নিচিনা লাগিছে। হাতখন চাওক, কেনেকে ওপৰৰ পিনে চাফা কৰি আছে এইবিলাক চব। তো ইয়াৰ লগত আহিছে, এইটো আপোনালোকে মেলা চেলা দেখি চাগে, তো লাইট জ্বলে কামৰ মাজতে মোৰ খেলা বস্তুখিনি দেখাই দিছো আৰু। এইটো মোৰ গাৰুটো, মোৰ গাৰু, মোৰ গোটেইখিনি খেলা বস্তু, পিন্ধাই যে বস্তু আছে আৰু আছে এনেকুৱা, এইবিলাক এইবিলাকো মুচিব লাগিব। ইমান ধূলি নাই, মামীয়ে এইবিলাক চাফা কৰিলে।
পাপাই মোক বহুত কিনডা জয় এটা আইন দিয়ে আর মই ইয়াত সজা সদা হৈ যায় থ কিমান গিন্দাজ খাইলো হিসাব নাই দে এইটো দাগ এটা আছে তাত এইটো এটা ডলফিন এতে মাটো চাওক মই এক টিমা বহাই থৈছো ইমান ফুল আছে চাওক ক'বলৈ জিকা নাই যে সেইকাৰণে ইয়াতে থৈ দিছো মই সোনকালে সোনকালে মুচি মেলি আজৰি কৈ দিওঁ দেই বিছনাৰ ওপৰতে বজাৰখন মেলি লৈছোঁ আৰু কিমান দেহ বিছনা চাদৰখন মামীয়ে ধুব যেন সেইকাৰণে একদম চব চাফা হৈ গ'ল ডাঙৰ ডাঙৰকেইটা মামীয়ে ধুই মেলি চাফা কৰি থৈছে বাৰু চাওক কিমান ধুনীয়া দেখাইছে এতিয়া কামটো যিটো কৈছোঁ সেইটো আজৰি দেই চব ধুনীয়া হৈ গ'ল আজি মই এইটো লাও হৈ যাওক এনেকে বন কৰিব পাৰি তো মই ওপৰত চাফা কৰোঁতে লৈ লুচাওক গাৰু মই এইটোতে শুনা হিমন গৈ আহি পাই গ'লোহি পাপাই সেই দোকানখনত কিবা এটা কিনিছে মোক পুৰা কাম চাম কৰা বজাৰলৈ লৈছে আৰু আমি শিৱসাগৰ আহি পাই গ'লোঁ এতিয়া ক'ত যাওঁ গমে পোৱা নাই ঈদ বিহু চব একেলগে যেন সেইকাৰণে বহুত ভিৰ দোকানবোৰ একদম লাইটেদি পুৰা জিকজাক কৰি আছে ফাৰ্ষ্ট যাওঁ এতিয়া লক্ষ্মীলে আমাৰ ইয়াতে বেছি কাপোৰ লোৱা হয় মোৰ নহয় কিন্তু দে মামীহঁতৰ ইয়াত আহিলে মামীহঁতৰ কাপোৰ পচন্দ হয়েই কিমান ভিৰ চাওক ইমান ৰাতিও তাত অলপ বজাৰ কৰা হ'ল খালি মোৰ কাপোৰ নেপালোঁ সেইকাৰণে এতিয়া আপচাৰাত ল'মগৈ বজাৰ চজাৰ চবলৈ হৈ গ'ল এতিয়া যাওঁ বেলেগ এফালে বহুত ৰাতি হ'ল আকৌ দেই এয়া মুস্পিক দাদা ঘৰ আহি পাই গ'লোঁ মুস্পিক দাদা ফোনত পুৰা ব্যস্ত কথা পাতাত ওচৰ আহি পাই গ'লোঁ গমেই নাপায় ইয়াতে খালোঁ বলোঁ এতিয়া ঘৰলৈ যামগৈ আৰু আমাৰ গোটেইকেইটাকে দিলে মুস্পিক দাদাই গিফ্ট মানে ঈদৰ গিফ্ট এতিয়া ঘৰলৈ আহি আছোঁ আৰু সেই দৌলকেইটা কিমান মজা লাগিছে হয়নে ৰাতি বেছিকৈ ধুনীয়া লাগিছেও ঘৰ আহি এতিয়া ফ্ৰেছ ফ্ৰেছ হ'লোঁ আমি এতিয়া ৰাতি 12 বাজিছে এইখিনি আমাৰ শ্বপিং চব জিমচিকৈ সোমাইছে আৰু
আমি লক্সমে কইলু অপসারা কইলু তো এইটা আমি এখানে গিফটর আমার এটা এইটা আমার হয় এইজন আমি কানফুলি মু চশমা এইটা গোটেইটা গিফট বাকিখিনি আমি নিজে শপিং কইলু এতিয়া নেদেখা আৰু পিন্ধিলে দেখিব তেতিয়ালৈ ভিডিঅ'টো ইমানতে সামৰো আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ আই লাভ ইউ অল বাই